এই দীপজ্যোতি তালুকদাৰ মোৰ লগত উপস্থিত আছে। দীপজ্যোতি তালুকদাৰে আপুনি মই যি কথা পাতোঁ সেই সমগ্ৰ কথা ওলোটাকৈ তেওঁ ক'ব। আপোনাক টাইমেকলৈ স্বাগতম জনাইছোঁ দবানাদ্য। আপোনাৰ নাম কি আচলতে? ৰমমনা পৰিতিজো কলতা ৰদা। আপোনাৰ ঘৰ? ৰমৰঘ ৰাগাজা। আপুনি কি কৰে? ইম ইনে ৰিপ টম্পকলি লব ইয়ে নখদি আকপো চুৱা টগল তৰজে চুৱা ৰোৱা লনৰিবা তহিয়া টংস্কৃহা নষ্টনোৱা মজন্ত্ৰ টগল জড়িত তৰজে চুৱা ইয়ে চুৱা টগল তৰিজ চুৱা। আপুনি কি সৰুৰ পৰা কি কৰিছিল? ৰৰ হৈ পৰা ইম ৰিপ লচোৱা ৰতা তচপি জীয়া টহুব নদী গেয়া ইম অদিৰে তালাও নচেলে লচি নুহু অ লেধৰ ৰেগৰে লেধৰ ৰেগদ লেধৰ ৰেগদ তালু হাবা নিহু ইম তহব লভা গেলা এ পচু থাক ইম তালুকে কৈ লভা গেলা। কেতিয়াৰ পৰা চৰ্চা কৰিছিল এই উল্টোটাকৈ কথা কোৱা? ৰজিয়া ইপা তামত ইম চদৰ ৰচব লব চদৰ ৰচব লব। এয়া দেখিছে আচলতে তেওঁ যুৱকজনে মই যিসমূহ প্ৰশ্ন সুধিলোঁ সেই প্ৰশ্নসমূহৰ তেওঁ ওলোটা উত্তৰ দিলে। আৰু এইবাৰ তেওঁৰ যিকোনো যিসমূহ প্ৰশ্ন আমি সুধিছিলোঁ সেই প্ৰশ্নসমূহৰ শুদ্ধ উত্তৰ ল'ম তেওঁৰ পৰা। দাদা আপোনাৰ নাম কি? মোৰ নাম শ্ৰী দীপজ্যোতি তালুকদাৰ। আপোনাৰ ঘৰ? সজাগাৰা। আপুনি কিহৰ লগত জড়িত? মই আমাৰ ছাত্ৰসন্থাৰ লগত জড়িত আছোঁ। আমাৰ দক্ষিণ পূৰ্বাঞ্চলিক ছাত্ৰসন্থাৰ শিক্ষা সম্পাদক আৰু নলবাৰী জিলাৰ সাহিত্য সাংস্কৃতিক অনুষ্ঠান প্ৰজন্মৰ লগত জড়িত আছোঁ। কেতিয়াৰ পৰা শিকিলে এনেকৈ ওলোটাকৈ কথা কোৱা? এইটো প্ৰায় 10 বছৰ হ'ল। 10 বছৰ আগৰ পৰাই এনে চৰ্চা কৰি থাকোঁ আৰু। আপুনি ওলোটাকৈ কোৱাৰ কাৰণে কিবা কেনেকৈ চৰ্চা আৰম্ভ কৰিছে? তেতিয়া মই হাইস্কুলত পঢ়ি আছিলোঁ। এনেকৈ স্কুলত যাওঁ, যাই পেলাই মোৰ লগৰ ল'ৰাটাৰ লগত এনেকৈ কথা শ্বেয়াৰ কৰোঁ বা কাৰোবাক অশ্লীলভাৱে গালিব পাৰোঁ বুজি নোপোৱাকৈ, এনেধৰণে মানে চৰ্চা কৰি থাকোঁ আৰু। কাৰোবাক কিবা যদি ক'ব লাগে, আপোনাক যদি ধৰক গালি পাৰিব লাগে, মই ভালদৰে গালি পাৰিব মই নোৱাৰোঁ, মানে কি ওলোটাকৈ আপোনাক গালি এটা পাৰি দিলোঁ, ভাল ধেমালিতে আৰু, এনেকৈ মানে চৰ্চা কৰি থাকোঁ আৰু। নাই, আমি মানে আমাৰ প্ৰজন্মৰ কাৰ্যালয়ত আছে গোৱালপাৰা চকত। আমি তাতে গধূলি হওক ৰাতিপুৱা হওক আমাৰ বিভিন্ন কাম কাজ চলি থাকে আৰু, সাংস্কৃতিকমূলক কাম, সাহিত্যমূলক কাম। তাত যেতিয়া দীপে আহি আমাৰ মাজত উপস্থিত, আমি যেতিয়া কিবা সোধোঁ দীপক, দীপে কেতিয়াবা ঘপকৈ কথাটো ওলোটাকৈ কয়। আমি বহুতো মই ভাবি থাকোঁ, প্ৰথম অৱস্থাত আমাৰ জটিল হৈছিল, পিছত আমি বুজি কথাখিনি আমি বুজি চাওঁ যে এইটো কথা আছিলে এনেকৈ কৈছে। পিছত কিন্তু এটা মানে মই অনন্য প্ৰতিভা বুলি এইকাৰণে ক'ব বিচাৰিছোঁ যে তেওঁ চব কথাখিনি মানে সৰুৰে ওলোটাকৈ ক'ব পাৰে, আৰু এইটো এটা তেওঁৰ এটা কলা, অনন্য প্ৰতিভা। আৰু এই প্ৰতিভা আজি টাইমেটৰ জৰিয়তে টাইমেটৰ দৰ্শকসকলে দেখিব, অসমৰ ৰাইজে দেখিব। গতিকে দীপক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ মাজত থাকি এটা অনন্য প্ৰতিভাৰ মানে যুৱক হৈ আছে। আমি দীপক আমি উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ।